গুড মৰ্ণিং। আজি আকৌ চানডে হয়, আমি দুইজন ঘৰতে আছোঁ। কিন্তু বেয়া লগা কথাটো হৈছে এওঁ জ্বৰ, কালি আজি দুদিন হৈছে আৰু বহুত বেছি জ্বৰ। আৰু আজি এতিয়া মই জাষ্ট জুখি আহিছোঁ, 100 আছে জ্বৰ। সেইকাৰণে এটা টেবলেট খাই পেলাই ফুৰি গ'ল। আৰু খোৱাৰ আগত কৈছে মানে মই অলপ পায়স খাব মন গৈছে বুলি, বনাব পাৰিবা নেকি? তো মই সেইকাৰণে অকণমান ট্ৰাই কৰি চাওঁ বুলি ভাবিছোঁ পায়স বনাবলৈ। বহুত দিনৰ আগতে বনাইছিলোঁ, এতিয়া অকণ পাহৰিছোঁ, কিন্তু বনাব পৰাকৈ বস্তুকেইটা চব আছে তাৰমানে। সেইকাৰণে মই ভাবিছোঁ অলপ বনাওঁ আৰু সেয়া ষ্টাৰ্ট কৰোঁ। আৰু পাৰ্ককো এবাৰ দেখুৱাই দিওঁ মই পায়স বনাবৰ কাৰণে কেনেকুৱা কি কি যা যোগাৰ কৰিছোঁ, কোনটো বস্তু আগত দিব লাগে কোনটো পিছত দিব লাগে। মোৰ বৰ বেছি নলেজ নাই আৰু এতিয়া মানে ইউটিউব চাই ল'বলৈও মন যোৱা নাই। সেইকাৰণে যেনেকৈ মই জানো তেনেকৈ বনাই গৈছোঁ। আৰু ভুল যদি হয় কমেণ্ট এটা কৰি কৈ দিব যে এইটো ইয়াৰ পিছত এইটো দিব লাগে বুলি। আহক মই কেনেকৈ বনালোঁ আপোনালোকক দেখুৱাওঁ। এইফালে গাখীৰ গৰম কৰি আছোঁ আৰু ড্ৰাই ফ্ৰুটছবিলাক কাটি লৈছোঁ ভালকৈ, আৰু কাটিবলৈ কেইটামান আছেই। আৰু এইফালে দালচেনি নিদিয়ে দেই, ইলাইচি দিয়ে ন, ইলাইচিবিলাক মই ভালকৈ খুন্দি ল'বৰ কাৰণে ইয়াত বিচাৰি আছোঁ। তাতে তলফালে সোমাই আছে, ভালকৈ বনাওঁ আৰু। প্ৰথমতে তেজপাতকেইটা দি দিম, তাৰপিছত ইলাইচি দি দিম, তাৰপিছত ড্ৰাই ফ্ৰুটছখিনি গাখীৰতে দি দিম। মই বহুত দিনৰ পিছত বনাইছোঁ, পাহৰি গৈছোঁ। এইফালে চাউলটো তিয়াই থৈছোঁ, বহুত দিনৰ পিছত বনাইছোঁ আৰু ভিডিঅ' চাই পেলাই বনোৱা নাই, সেইকাৰণে মানে অকণমান ইফাল ইফাল হ'ব পাৰে বস্তুবিলাক, একো নাই আৰু। ভাবিছোঁ ফাৰ্ষ্ট চাউলখিনি দি লওঁ, গাখীৰখিনি ঢেৰি দি দিলোঁ, তেজপাত আৰু ইলাইচি। এতিয়া চাউলটো দি লওঁ, ড্ৰাই ফ্ৰুটছখিনি অলপ দেৰিকৈ দিম। এতিয়া মই চেনি দি আছোঁ, অলৰেডি এচামুচ দিলোঁ আৰু এচামুচ দিলোঁ এতিয়া, আৰু অকণমান দি দিওঁ, বেছি নিদিওঁ, কাৰণ চেনিটো আমি বৰকৈ নানো নাখাওঁ। আৰু ব্ৰেড গাখীৰ এনেকুৱা কিবা বস্তু খালেও মই মৌ খাওঁ, কিন্তু এই মৌটোৱে খোৱা যায়, চেনি নাখাওঁ আৰু, চেনিটো বেয়া বুলি কয় ন, সেইকাৰণে অকণমান এৰিব চাইছোঁ। এয়া হৈছে আৰু বনাই অলমষ্ট, প্ৰায় হৈছে আৰু বনাই সিজিছে। গাখীৰ অকণমান কম হ'ল, তাৰমানে এতিয়া মোৰ ওলাই যাবলৈও সময় নাই যে, যি আছিলে সেয়াই বনাই দিছোঁ আৰু। আৰু লগতে আজি দুদিন, কালি নহয় পৰহি অনা লোকেল চিকেন আছে, মই আইচত থৈ দিছিলোঁ ফ্ৰিজত, এতিয়া ভাবিছোঁ মই সেয়াও বনাওঁ, কাৰণ একেলগে ভাত উঠাই দিব লাগিব ন। ভাত আৰু চিকেনো মই বনাবলৈ ষ্টাৰ্ট কৰি দিওঁ একেলগে। ফালে মই বনাবলৈ ষ্টাৰ্ট কৰিছোঁ লোকেল চিকেন, এইটো হৈছে আমাৰ নতুন লেপটপ, আমি কালি কিনিছোঁ এইটো। আমাৰ মানে পুৰণা লেপটপকেইটা এওঁৰটো একদমেই বেয়া হৈ গ'ল, মানে স্ক্ৰীণখন বেয়া হ'ল আৰু মোৰটোৰ কীবৰ্ডখন বেয়া হ'ল, শ্ল' হৈ গ'ল, কিবাকিবি বহুত এনেকুৱা প্ৰব্লেম হৈ গ'ল। সেইকাৰণে এইটো এটা নতুনকৈ লৈছোঁ আমি কালি, ফ্লিপকাৰ্টতে কিনিছোঁ, লেনভ'ৰ হয়। এটা লাগে, তাৰমানে আমাক টিভি দৰকাৰ নাই, আমি টিভিত একো নাচাওঁৱেই, সেইকাৰণে লেপটপ এটা লাগে, সেইকাৰণে এইটোৱে লৈ ল'লোঁ। বোলো তোমাক দেখাই দিওঁ তোমাৰ জ্বৰ যে, কোৱা কিবা কি কৈছিলা এতিয়া, কোৱা এটা বাজিলে, একো নাই, খাই পাইছিলোঁ, চাহ খাই আছা খুব বেছি ন, ডিঙিটো ভাল লাগে আচলতে চাহ খাই থাকিলে, সেইকাৰণে খাই থকা হৈছে। চেনি নিদিয়া খাইছানে? ঠিকে আছে দিয়া, ভাত খাওঁ এতিয়া ন। ৰ'দ লৈছা তুমি, ভাল লাগিছে, ওপৰলৈ যাবা নি চাদৰ ওপৰলৈ। এয়া হৈছে অৱস্থা, এয়া অৱস্থা, গৰম পানী দি ভৰি ধুই আছে। অলপ আগত মোক বুজাইছে যি হয় ভাললৈ হয়, বুজিছা, ময়ো কৈছোঁ সেইকাৰণে, যি হয় ভাললৈ হয় আৰু দুদিন দুদিনলৈ থাকিব ভালটো, হয়নে? ভাল হ'ব,
বডিত আকৌ এক্টিভ হৈ যায়। আচ্ছা জ্বৰ হ'ব লাগে মানুহৰ, এবাৰ হ'ব লাগে আৰু বছৰটো। তোমাৰ ছবাৰমান হয় দেখোন। ঠিকে আছে, কি খাইছা পায়স? গাখীৰ ভাত। গাখীৰ ভাত বুলি কিয় কৈছা? পায়স সেয়া এইটো কিন্তু তুমি ভিডিঅ'তে কৈছা, খাই থাকোঁতে এবাৰো কোৱা নাই, কিয় কৈছা? মই তেনেকেই চচি বাচি খালো। গুড মৰ্ণিং এভৰিৱান, আমি এতিয়া অফিচলৈ গৈ আছোঁ, মই অফিচলৈ গৈ আছোঁ মানে অফিচৰ পিছত আজি এখন বিয়া আছে কলিগ এজনীৰ বায়েকৰ, সেইকাৰণে অকণমান ভালকৈ আহিছোঁ। আৰু মানে অকণমান বেলেগ কৰিছোঁ আমি এইবাৰ চবেই, কাৰণ চবেই সদায় বিয়াত ভালকৈ চাদৰ মেখেলা বা এনেকুৱা চেলোৱাৰ পিন্ধি যায় ন, কিন্তু ঠাণ্ডা দিনত যাবলৈ প্ৰব্লেম, গোটেই দিনটো আমি অফিচ কৰিম, তাৰপিছত সলাম ক'ত, সেইকাৰণে ইমানখিনি মানুহে মানে সলাবলৈ জেগা নাই, সেইকাৰণে এইবিলাক কাৰণে আমি আজি হেৰি পিন্ধি ওলাইছোঁ, ফৰ্মেল পিন্ধি ওলাইছোঁ। অঁ বিয়ালৈ এনেকৈয়ে যাম। আৰু তুমি ওলাইছা অফিচৰ পিকনিক খাবলৈ, উল্টাকে কৈছে অকল আমি নোখোৱা মানুহ। আৰু এটা কথা নহয়, এওঁক বহুতে বন্দোবস্ত কৰিছে দেই, জ্বৰ যদিও আজি যাবলৈ ওলাইছে কেলে, তিনিজন মানুহে বোলে এওঁৰ গাড়ীত যাব, কাৰণ এওঁ মদ পানী নাখায় কাৰণে খোৱাৰ পিছত তেওঁলোক লেবেজান হৈ যাব যে ইয়াত আহিব, এওঁ চলাই পেলাই লৈ আহিব জেগাই জেগাই নমাই দিব। একো নহয়, তেওঁলোকে আমাৰ ব্লগ নাচায়, তাৰমানে আমি কেতিয়াও ট্ৰাইও কৰা নাই, এক ড্ৰপ বিয়েৰো খাই নাই পোৱা, ৱাইনটোতো বহুত দূৰৰ কথা, স্মোক একোৱে, আমি খালি অকল পাঁচ পাঁচ খাওঁ মানে। তুমি তাকো নোখোৱা বাৰু, মই তামোল খাইছিলোঁ আগতে, এতিয়া অকণমান এৰিছোঁ মানে এওঁ বৰ এটা ভাল নাপায় সেইকাৰণে এৰিছোঁ তামোল খাবলৈও। আমি কেতিয়াও জীৱনত এক ড্ৰপো টেষ্ট কৰি পোৱা নাই, সেইকাৰণে বিৰাট প্ৰাউডলি কওঁ, আৰু আমি কেতিয়াও নকৰোঁ, মনো নাযায় কৰি চাবলৈ, এইটোনো কেনেকুৱা কৰি চাওঁ বুলি। মই পাৰ্টি বহুতত গৈছোঁ, এওঁ গৈছে, ইমান মানুহে খায় কেতিয়াও মন যোৱা নাই টেষ্ট কৰি চাবলৈও, জোৰ বহুতে কৰে কিন্তু অকণমান খাইছোঁ অকণমান খাইছোঁ আই, কিন্তু কেতিয়াও এইটো মানে ব্ৰেক হোৱা নাই। আমি বালি গ'লোঁ তাতো একো নাই খোৱা, তাতো এক ড্ৰপো খোৱা নাই, আমি জুচ খাইছোঁ কিবা খাইছোঁ নাৰিকলৰ পানী খাইছোঁ, কিন্তু এইটো টেষ্ট কৰি নাই চোৱা, আৰু বিৰাট প্ৰাউড ফিল হয় মোৰ এইটো ক'বৰ কাৰণে। তোমাৰ খাই ভাল পাওঁ, এতিয়া এৰিছোঁ সেইটোৱে কথা, তোমাৰ কাৰণে এৰিব লগা হৈছে।